নমস্কাৰ প্ৰিয় বন্ধু, মই তৃষ্ণা আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। মই বহি আছোঁ বৰ্তমান আমাৰ বেলকনিত, পেটিত বহি আছোঁ আৰু ভাবিছোঁ আমি বেলকনিতে কিছুমান খেতি কৰিছোঁ, টাবত খেতি কৰিছোঁ, ভাবিছোঁ আপোনালোককো দেখুৱাওঁ আমি টাবত কি কি খেতি কৰিছোঁ। পিছে আমি এমাহৰ আগতে আৰম্ভ কৰিছিলোঁ খেতি কৰাটো আৰু কেনেদৰে আৰম্ভ কৰিছোঁ তাৰ এটা ভিজুৱেল চাই লওক, তাৰপাছত দেখুৱাম আমাৰ খেতি কিমান আগবাঢ়িছে, কি কি খেতি কৰিছোঁ সেয়া আপোনালোকক নেক্সট ভিজুৱেলত আমি দেখুৱাম। পট মিক্সিং 28 LB আছে, মানে আমাৰ প্ৰায় 12.5 kg লাগিব পাৰিছোঁ। কিন্তু পট মিক্সিং যে বহুত পাতল হয়। পংকজ বহি লৈছোঁ পট, ফুটবল খেলি আহিছে, কঁকাল বিষাই আছে বোলে তাৰ। আৰু এইবাৰ আমি এস্পাৰগাছ লগাম, পাৰিবনে দাঙিব অকলে? এইটো তিয়ঁহ পুলি হৈছে, এইটো বিলাহী হৈছে নেকি, হয়তো পাহৰি গৈছোঁ। এইকেইটা নহ'লে এইকেইটা আগৰে তাপ আৰু এইখিনি মেথি গুটি, পদিনা, কিছুমান বেঙেনা, এই ৰেবিট আহি খাই দিয়ে, ৰেবিট আৰু কেৰকেটু আহি চব বিলাহী, আৰু এইটো কেপচিকাম অকণমান এনেকৈ ওলাইছে, এজোপা ধনিয়া, এজোপা পাৰ্চলে, এজোপা মৰহিবলগীয়া, তাকে হেৰা দি এইটো মূলা, মূলা, এইটো জলকীয়া, এইটো এস্পেৰাগাছ। এস্পেৰাগাছ ফাৰ্ষ্ট টাইম লগাম আমি। তোক বুলি চাই লোৱা, তুমি ডাঙৰ হ'লে চাই ল'ব লাগিব নহয়, চাই লোৱা দেই। Do you eat asparagus? Oh, I cook asparagus. I can eat a whole, I can eat that much at once, but it's gassy. Yeah. Asparagus, colorful. Colorful seeds. All are colorful. Sab colorful hoy, asparagus, jalapeno, sab colorful. এইটোৱে হৈছে আমাৰ বেলকনি, বহুত দীঘল হয়, ক্ৰিকেট খেলিব পাৰে। এইফালে আছে এজোপা পদিনা, ডাঙৰ হৈছে, আগতে দেখাইছিলোঁ এটা ভিডিঅ'ত পদিনা আমি খাইছিলোঁ। আৰু এইফালে এজোপা ফুল আছে, সৰু ফুল, আৰু এজোপা এজোপা ৰঙা ফুল ফুলি আছে। আৰু তাৰ লগতে এইফালে চাওক, এখন টেবুলত আমি এইটো কৰিছোঁ, ৰাখিছোঁ টাবটো, বিলাহী গছ, এজোপা ৰঙা টমেটো, ডাঙৰ টমেটোটো, আৰু এইটো হৈছে কেপচিকাম। চাওক কেপচিকাম লাগিছে, এইটো কেপচিকাম লাগিছে। এইজোপা হৈছে বিলাহী, চেৰী টমেটো, আমাৰ কণ বিলাহী। এইজোপা ফুলো ফুলি আছে আৰু বহুত লাগিছে, আজি কেইটামান চিঙি খাব লাগিব। এইবিলাক ৰঙা ৰঙা পূৰা, আৰু এইখিনি চাওক কি অৱস্থা কৰিলে। লাই শাক সিঁচিছিলোঁ, ইমান ধুনীয়াকৈ হৈছিলে, গোটেই ৰেবিটছবিলাকে আহি খাই দিয়েহি, শহাপহু আহে, শহাপহুৱে খায়। আৰু এইবিলাক হৈছে মূলা, এইখিনি মূলা শাক, এয়া জলকীয়া সিঁচিছিলোঁ, জলকীয়া গছ গজিছে, লগাব লাগিব। আৰু এইখিনি চাওক, এইখিনি হৈছে এস্পেৰাগাছ, এস্পেৰাগাছ টাইম লাগিব। এইটো হৈছে ৰঙা আলু, মানে মিঠা আলুটো, আৰু গোটেই চাওক টাবটো খাই পেলাইহি গোটেই, কেৰকেটু আৰু ৰেবিটে আহি খাই দিয়েহি গোটেই। এইজোপা আমাৰ বেঙেনা, এইটো এটা বেঙেনা লাগি আছে চাওক, ইটো এটা বেঙেনা লাগিছে, ইটো এটা কলি পেলাইছে, এইটো কলি পেলাইছে। এইজোপা আমাৰ বেঙেনা গছজোপা চব টাবতে কৰিছোঁ চাওক। আৰু এইজোপা এজোপা বিলাহী হৈ আছে, এইটো ডালটো খালে কি হ'ব, আহি কামুৰি খাই দিলে। এইজোপা চাওক তিয়ঁহ, লহ পহকৈ বাঢ়িছে, একদম ওপৰত ধুনীয়াকৈ বাঢ়িছে, ফুলিছেও এইফালে ফুলিছে, এজোপা তিয়ঁহ তাত এজোপা আৰু এইটো তাপত এজোপা, এজোপা তিয়ঁহ। আৰু এইজোপা আমাৰ এল'ভেৰা, এইফালে মেথি গুটি কৰিছিলোঁ, মেথি শাক চব খাই পেলালে, উঘালি পেলাইহি এইবিলাক আহি শহাপহু আহি পেলাই। এয়া হৈছে আমাৰ সৰু শাকনি বাৰীখন। এইফালে মই দুজোপা পদিনা লগাই থৈছিলোঁ, আমাৰ ইণ্ডিয়ান পদিনা, চাওক হৈছে, পূৰা ওখ হৈছে, বহুত ওখ হয়। আৰু সেইজোপা আমাৰ পিয়নিজোপা ফুলিলে আগতে, এইফালে বেলকনিতে থৈছোঁ চাইকেলখন, লগতে এইফালে খিৰিকীত থৈছোঁ এটা প্লাষ্টিকৰ ফুল, প্লাষ্টিকৰ টাব এটা থৈ দিছোঁ। এয়াই হৈছে আমাৰ সৰু শাকনি বাৰী, তিয়ঁহ লাগিব আৰু, নেক্সট উইকত হয়তো খাব পাৰিম। ভাল লাগিছে নাই বাৰু আপোনালোকৰ মনবিলাক শাক পাচলি দেখি? এইটো এটা অকণমান কণ বিলাহী। আৰু আপোনালোকে কোনে কোনে খেতি কৰে এনেদৰে মোৰ নিচিনাকৈ জনাবচোন। পানী দিছোঁ, পানী স্প্ৰে কৰিছোঁ, দুবাৰ পানী দিব লাগে যিহেতু ইয়াত বহুত গৰম, কালিটো 109 ফাৰেনহাইটলৈকে উঠিছে, আৰু দুবাৰ পানী দিবই লাগে, নহ'লে পূৰা লাগি যায়। মোৰ মৰমৰ কণবিলাক হিচপা, আৰু পাতবিলাক চব হালধীয়া পৰি গৈছে ৰ'দতে, মানে শুকাই লেৰেলি গৈছে, চব অৱস্থা নাই। আৰু এইটো কথা খাবহিয়ে ৰেডিছবিলাকে, আমি মূলা খাব পৰা হ'ব আৰু নেক্সট উইকত। আৰু এইটো যে কৰিছিলোঁ ৰঙা আলুটো, এইটো এইজন খাইছে নেকি, গছজোপা হৈছে ইমান ধুনীয়াকৈ মিঠা আলুটো,
স্নো পড়ার লগে লগে গোটে গছ গছনি সব মরি যাব, এইবিল সব মরি যায়। আর আমার ভিতর থাকলে জায়গা নাই, সেইকারণে প্রতি বছরে করো খেতে, কিন্তু সেই শাকবিল মরি যায় স্নো পড়ার লগে লগে। এবার চাও কি কি হয় আর অল্প লগাবলে চেষ্টা করি। ধনিয়াও করেছিল যাওয়া বছর বহুত করেছিল, তার আমি ফুলর খেতে করো, ফুল লগাও, কিন্তু সেই আর মরি যায় যে স্নোর পাশত আকো লগাবলগা হয় নতুনকে। আশা করেছো ভিডিওটো চাই অলপ হলেও ভাল পাইছে। আর যখন খেতে করে মোর নিচিনাকে তাপত হলেও, যখন ফ্লেটত থাকে, আপনাদের কমেন্ট করে জানাব। অন্য একটা ভিডিও লোক ট্রিস্টালি অতি সোনকালে আপনার সকলে চেষ্টা করি। তেলকে হাঁহি থাকবো, ফুটি থাকবো, টেক কেয়ার, বাই।